প্ৰথমগৰাকী অতিথি আপোনাৰ জৰিয়তে আমি আৰম্ভ কৰিলো আমাৰ আমাৰ আজিৰ অনুষ্ঠানটি সাক্ষাৎ খুব ভাল লাগিলে আমাৰ মাজত আহি ইমানবোৰ কথা আপুনি শ্বেয়াৰ কৰিলে আপোনাৰ প্ৰফেচনেল লাইফ আপোনাৰ পাৰ্চনেল লাইফ কি কৰি ভাল পায় পঞ্চমী বহুত কথাই গম পালো এই এঘণ্টাত আৰু দৰ্শকসকলেও নিশ্চয় মানে বিৰাট ভাল ভাল পালে পঞ্চীৰ বিষয়ে বহুত কথা জানিব পাৰিলে ধন্যবাদ আমাৰ থেংক ইউ ধন্যবাদ পঞ্চী আৰু আমাৰ এই বিশেষ অনুষ্ঠানৰ পৰা আমি এটা বিদায় লৈছোঁ অহা সপ্তাহত আন এগৰাকী